উচ্চ মাধ্যমিক পৰীক্ষাৰ 94.4% অসমত পঞ্চম স্থান লাভ কৰা প্ৰথম আগৰলা আজি আমি তেওঁলোক ওচৰলৈ আহিছোঁ আৰু আপোনালোকৰ লগত তেওঁলোক পৰিচয় দিব ওলাইছোঁ। তেখেতৰ ঘৰ থানামুখত, তেওঁৰ থানামুখৰ সুশীল আগৰৱালা আৰু কবিতা আগৰৱালাৰ প্ৰথম সন্তান। আজি তেওঁৰ লগত দুআষাৰ পাতিবৰ কাৰণে আমি আহিছোঁ। প্ৰথম, তুমি যেন এই পঞ্চম স্থান দখল কৰিবা বুলি আশা কৰিছিলানে? অঁ, তুমি কেনেদৰে পঢ়া শুনা কৰিছিলা? মই আপোনাৰ ডেইলি 8 to 9 hours পঢ়িছিলোঁ। হয়, আৰু মই জাষ্ট আপোনাৰ কনচেপ্টবোৰ ক্লিয়াৰ কৰাত বেছি ফ'কাছ কৰিছিলোঁ। তোমাৰ পঢ়া শুনাৰ বাহিৰে আৰু আন কিহবাত ৰুচি আছে নেকি? নাই। এতিয়া তুমি কি কৰিম বুলি ভাবিছা? মই আগত CA কৰিম বুলি ভাবিছোঁ। ক'ত পঢ়িবা? গুৱাহাটী নহয় কলকাতা ভাবি আছোঁ মই। কলকাতা ন? আৰু তোমাৰতো তলত আৰু ভাইটি এজন আছে, সেই ভাইটিজনক তুমি কি ক'ব বিচাৰা? সেইটোৱে ক'ম যে আপুনি পেছত ল'লে আপোনাৰ কনচেনট্ৰেশ্যনটো ভাল নহয়, পেছত ল'ব নালাগে, মানে ফ্ল'ৰ লগত পঢ়িব লাগে। যিমান যিমান আপোনাক লাগে ইমান পঢ়িলে মোৰ ভাল হ'ব, ইমান পঢ়িলে আপুনি ইমানেই পঢ়িব লাগে। আপোনাক বেছি আপুনি প্ৰেছাৰ দিলে আপোনাক ভালকৈ আনচাৰ্ছবোৰ মুখস্থও নহয় আৰু আপোনাৰ মানে যিবোৰ পঢ়ে আপুনি সেইটো পাহৰি যাব পাৰে। আৰু তোমাৰ লগত বেছি কথা নাপাতোঁ, তোমাৰ উজ্জ্বল ভৱিষ্যতৰ কামনাৰে ৰাখিবা।